friends, welcome back to my channel. Friends, আপোনালোকৰ বাৰু পুৰণা ফোন আছে নেকি? নিশ্চয় আছে। সো আপোনালোকে সেই ফোনটো চাগে আপোনাৰ ড্ৰয়াৰৰ ভিতৰত থৈ দিছে আৰু নতুন ফোনটো ইউজ কৰি আছে, হয়নে? সো সেই ফোনটো ওলাও কাৰণ আজি মই এনেকুৱা 5টা এপ লৈ আহিছোঁ যিটো এপ আপোনালোকে ইউজ কৰি পেলাই সেই পুৰণা ফোনটো ঘৰৰ CCTV কেমেৰা হিচাপে ইউজ কৰিব পাৰে। হয়, CCTV কেমেৰা হিচাপে ইউজ কৰিব পাৰে। আৰু লাষ্টত মই তাৰে এটা এপ ইনষ্টল কৰি পেলাই আপোনালোকক প্ৰেক্টিকেলি দেখাম। তো বলক ভিডিওটো আমি স্টাৰ্ট কৰোঁ। ফ্ৰেণ্ডছ, প্ৰথম যোনটো এপৰ কথা ক'ব গৈ আছোঁ তাৰ নাম হ'ল এলফ্ৰেড কেমেৰা আৰু সেই এপটোৰ দ্বাৰা আপোনালোকে 24/7 ৰেকৰ্ড কৰিব পাৰে। ছেকেণ্ড যোনটো এপৰ কথা ক'ব গৈছোঁ তাৰ নাম হ'ল চিকিউৰিটি কেমেৰা CZ। আৰু থাৰ্ড যোনটো এপৰ কথা ক'ব গৈছোঁ তাৰ নাম হ'ল IP ৱেবকেম। আৰু ফ'ৰ্থ এপটো কম্বাইন এপ হয়, আচলতে নাম হ'ল এট হোম কেমেৰা আৰু এট হোম ভিডিঅ' ষ্ট্ৰীমাৰ। এইটো কম্বাইন এপ হয়, ঠিক আছে। আৰু লাষ্ট এপটোৰ নাম হ'ল কেমি, ঠিক আছে। এই 5টাই এপ আপোনালোকে ইউজ কৰিব পাৰে, যিকোনো এটা এপ ইউজ কৰিব পাৰে আপোনাৰ পুৰণা ফোনটো CCTV কেমেৰা বনাবলৈ, ঠিক আছে। এতিয়া মই আপোনালোকক ইয়াৰে এটা এপ, প্ৰথম এপটো ইনষ্টল কৰি পেলাই মই প্ৰেক্টিকেলি আপোনালোকক দেখাম। আমাক দুটা ফোন প্ৰয়োজন হ'ব। প্ৰথম ফোনটো হ'ল নিউ ফোন আৰু ছেকেণ্ড ফোনটো হ'ল অল্ড ফোন। চ' দুটা ফোনতে এলফ্ৰেড হোম চিকিউৰিটি কেমেৰা এপ দুটা ইনষ্টল কৰি ল'ব, ঠিক আছে। এইটো হ'ল মোৰ নিউ ফোন আৰু এইটো হ'ল মোৰ অল্ড ফোন। তাৰপিছত নিউ ফোনত অ'পেন কৰিলোঁ, লগতে অল্ড ফোনতো অ'পেন কৰি ল'লোঁ এপটো, ঠিক আছে। মনত ৰাখিব দুটা ফোনতে ইণ্টাৰনেট কানেকশ্যন লাগিবই। তাৰপিছত নিউ ফোনত দেখিছেনে, নিউ ফোনত কণ্টিনিউ উইথ গুগল তাতে টেপ কৰিব, ঠিক আছে। তাৰপিছত ইয়াতে আপোনাৰ যিকোনো এটা গুগল একাউণ্ট চিলেক্ট কৰি ল'ব। তাৰপিছত এনেকুৱা এখন ইণ্টাৰফেচ আহিব নিউ ফোনত। তো নিউ ফোনত আপোনালোকে এই 3ডাল বাৰ দেখিছে ন, এই 3ডাল বাৰত টেপ কৰিব। টেপ কৰাৰ লগে লগে মই দেখাই দিছোঁ ওচৰৰ পৰা, ইয়াত দেখিছেনে এড কেমেৰা, এড কেমেৰাত যাব। চ' ফ্ৰেণ্ডছ, এড কেমেৰাত যোৱাৰ পিছত তাতে QR কোড স্কেন কৰিবৰ কাৰণে অপশ্যন আহিব। তো পুৰণা ডিভাইচটো ইয়াত আছে দেখিছেনে, স্কেন টু লিংক ভিউৱাৰ ডিভাইচ, তাতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত পুৰণা ফোনটো দি নিউ ফোনৰ QR কোডটো স্কেন কৰি ল'ব, ঠিক আছে। চ' ইয়াতে দেখিলে নে লাইভ বুলি আহি গ'ল। তো এইটো এতিয়া পুৰণা ফোনটো আপোনাৰ য'ত মন যায় তাতে প্লেচ কৰি থ'ব পাৰে, ঠিক আছে। মই এতিয়া এটা জেগাত প্লেচ কৰি থ'লোঁ, ৰ'ব এতিয়া ৰুমত আন্ধাৰ হৈ আছে সেইকাৰণে দেখা পোৱা নাই, ৰ'ব মই দেখাই আছোঁ। চ' এতিয়া মই পুৰণা ফোনটো এটা জেগাত প্লেচ কৰি থৈছোঁ। এতিয়া মই ইয়াতে নিউ ফোনটোতে আমি চাব পাৰিম ক'ত আছে, ঠিক আছে। এইটো চাওক, দেখিছে। চ' এনেকৈ আপোনালোকৰ পুৰণা ফোনটো ইউজ কৰিব পাৰে, এনে পেলাই থকাতকৈ এনেকৈ ইউজ কৰিব পাৰে, ঠিক আছে। চ' ফ্ৰেণ্ডছ, যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ এটা লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু গোটেইকেইটা এপৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাৰ পৰা ডাউনলোড কৰিব পাৰিব যিকোনো এটা এপ আৰু আপোনাৰ পুৰণা ফোনত ইউজ কৰিব পাৰিব। চ' আশা কৰোঁ মোৰ ভিডিঅ'টো ভাল লাগিছে। চ' আজিলৈ এৰো, টিল দেন বাই বাই, জয় আসাম।